নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল ABS এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। ইয়াৰ আগৰ ভিডিঅ'টোত আমি পাঠটিৰ প্ৰথম অংশখিনি আমি আলোচনা কৰিছোঁ। আহক এতিয়া আমি বাকি থকা অংশখিনি আলোচনা কৰোঁ। Poor man, it was in honor of this last lesson that he had put on his fine Sunday cloth. যে বেচেৰা মানুহজন তেওঁ মানে আজি এই তেওঁৰ Sunday cloth মানে তেওঁ যে ইনস্পেকশ্যন ডেজ আৰু প্ৰাইজ ডেজৰ বাহিৰে বাকী সময়ত নিপিন্ধে সেই কাপোৰযোৰ মানে তেওঁৰ এই লাষ্ট লেশ্যনটোক সন্মান জচাৰ কাৰণেহে পিন্ধি আহিছে। এণ্ড নাও আই আণ্ডাৰষ্টেণ্ড আৰু এতিয়া মই বুজি পাইছোঁ। Why the old men of the village were sitting there in the back of the room. আৰু এতিয়া মই বুজি পাইছোঁ কিয় গাঁৱৰ বুঢ়া মানুহখিনিয়ে ৰুমটোৰ পিছফালে বহি আছে। It was because they were sorry too that they had not gone to school more. কাৰণ তেওঁলোকো দুখিত যে তেওঁলোকে স্কুলত নগ'লে আগতে। It was their way of thanking our master for his 40 years of faithful service. আৰু এইটো প্ৰকাৰে ৰুমটোৰ লাষ্টৰ ফালে আহি পেলাই বহি থাকি আজি উপস্থিত থাকি তেওঁলোকে আমাৰ যিজন মাষ্টাৰ এম হেমেল তেওঁ যে নিস্বাৰ্থভাৱে 40 বছৰ ধৰি আমাক তেওঁৰ মানে শিক্ষাৰ ক্ষেত্ৰত যিখিনি তেওঁ অৱদান আগবঢ়ালে তাৰ বাবে তেওঁক ধন্যবাদ জ্ঞাপন কৰিবলৈ আহিছে। And of showing their respect for the country that was theirs no more. আৰু সেইখন দেশক সন্মান যাচিবলৈ আহিছে যিখন দেশ এতিয়া আৰু তেওঁলোকৰ নিজৰ হৈ নাথাকিল। While I was thinking of all this, I heard my name called. আৰু মই যেতিয়া এই গোটেইখিনি ভাবি আছিলোঁ তেতিয়া মই মোৰ নামটো মতা শুনা পাইছিলোঁ। It was my turn to recite. আৰু তেতিয়া মোৰ পাল পৰিছিল recite কৰিবলৈ মানে মাতিবলৈ। What would I not have given to be able to say that dreadful rule for the participles, although very loud and clear and without one mistake. যে কি হ'ল যদি মই এই পাৰ্টিচিপলছৰ ৰুলবিলাক কোনো ধৰণৰ ভুল নকৰাকৈ একদম ডাঙৰকৈ যদি মই মাতিব পাৰিলোঁ হয়। But I got mixed up on the first words and stood there. কিন্তু মই প্ৰথম শব্দটো ক'বলৈ লওঁতেই মোৰ কি হ'ল খোকোজা লাগিলে আৰু মই তাত থিয় দি আছিলোঁ। Holding on to my desk, my heart beating and not daring to look up. আৰু তেতিয়া মই ডেস্কখনত ধৰি পেলাই থিয় দি আছিলোঁ আৰু মোৰ হাৰ্টটো খুব বেছিকৈ ধপধপাই আছিলে আৰু মোৰ সাহস হোৱা নাছিলে এম হেমেলৰ ফালে চাবলৈ। I heard M. Hamel say to me, আৰু মই তেতিয়া এম হেমেলে মোক কোৱা শুনিছিলোঁ। I won't scold you, little friends, মই তোমাক গালি নাপাৰোঁ। You must feel bad enough. তুমি নিজেই যথেষ্টখিনি বেয়া আজি অনুভৱ কৰা উচিত। See how it is. Every day we have said to ourselves, bah, I have plenty of time. I will learn it tomorrow. And now you see where we have come out. যে চোৱা আজি কি সময় এটা আহি পালে আমি সদায় নিজকে নিজে কৈ থাকোঁ যে আমাৰ লগত যথেষ্ট সময় আছে আমি এইখিনি অহাকালি শিকিম আৰু এনেকৈ থাকোঁতে আজি চোৱা আমি কি অৱস্থাত আহি উপনীত হৈছোঁ। That's the great trouble with AHSEC. আৰু এয়াই AHSECৰ আটাইতকৈ ডাঙৰ এটি সমস্যা। She puts off learning till tomorrow. যে AHSECৰ মানুহখিনিয়ে শিকিব লগা বস্তুখিনি কাইলৈকে থৈ দিয়ে। Now those fellows out there will have the right to say to you, how is it you pretended to be Frenchmen and yet you can neither speak nor write your own language. এতিয়া সেই মানুহখিনি তোমাক ক'বলৈ এটা অধিকাৰ আহি পৰিছে যে কেনেকুৱা তোমালোক যে তোমালোকে ফ্ৰেঞ্চমেন বুলি নিজকে ভাও জুৰিব পাৰা কিন্তু তোমালোকে নিজৰ ভাষাটোৱে না ভালকৈ ক'ব পাৰা না ভালকৈ লিখিব পাৰা। But you are not the worst, poor little friends. We have all a great deal to reapproach ourselves with. কিন্তু লিটিল ফ্ৰেণ্ডছ আচলতে এই ক্ষেত্ৰত তুমিয়ে অকল দোষী নহয় আমি সকলোবোৰ মানুহে সমানে নিজকে দোষাৰোপ কৰা উচিত। Your parents were not anxious enough to have you learn. তোমাৰ মা দেউতাৰ ইমানখিনি ইচ্ছা নাছিলে যে তোমাক শিকিবলৈ বা পঢ়িবলৈ পঠাব। They preferred to put you to work on a farm or at the mills. তাৰ পৰিৱৰ্তে তেওঁলোকে কাম কৰিবলৈ তোমাক হয়তো এখন ফাৰ্মত বা মিলত পঠাবলৈহে বেছি ইচ্ছুক।
so as to have a little more money, যাতে তেওঁলোকে আৰু অকমান বেছিকে পইচা উপাৰ্জন কৰিব পাৰে। and আৰু I have been to blame also, ময়ো নিজকে দোষাৰোপ কৰা উচিত। Have I not often sent you to water my flowers instead of learning your lessons? যে মই তোমালোকক বেছিভাগ সময়ে নিজৰ পাঠখিনি পঢ়াবলৈ এৰি মই তোমালোকক মোৰ ফুলবিলাকত পানী দিবলৈ পঠোৱা নাছিলোঁনে? And when I wanted to go fishing, did I not just give you a holiday? আৰু যেতিয়া মই মাছ ধৰিবলৈ যাবলৈ ইচ্ছা কৰোঁ, মই তোমালোকক তেতিয়া হলিডে বা স্কুল বন্ধ দি দিয়া নাছিলোঁনে? Then, for one thing to another, M. Hamel went on to talk of the French language. আৰু তাৰ পিছত এনেকৈ এটাৰ পিছত এটা কথা এম হেমেলে ফ্ৰেঞ্চ লেংগুৱেজৰ বিষয়ে কৈ গৈ থাকিল, saying that it was the most beautiful language in the world, the clearest, the most logical, that we must guard it among us and never forget it. তেওঁ কৈছিলে যে এইটো পৃথিৱীত আটাইতকৈ ধুনীয়া ভাষা হয়, পৃথিৱীৰ ভিতৰতে আটাইতকৈ ক্লিয়াৰেষ্ট মানে আটাইতকৈ স্পষ্ট, most logical, আটাইতকৈ মানে যুক্তি সম্পন্ন যিটো ভাষা হয়, যিটো ভাষা আমি আমাৰ মাজত সদায় গাৰ্ড কৰি মানে সদায় আমি সংৰক্ষণ কৰি ৰখা উচিত আৰু কেতিয়াও আমি ইয়াক পাহৰি যাব নালাগে। Because when a people are enslaved, as long as they hold fast to their language, it is as if they had the key to their prison. কাৰণ যেতিয়া এজন মানুহে দাসত্বৰ বলি হৈ থাকে, যেতিয়ালৈকে সি নিজৰ ভাষাটো সংৰক্ষণ কৰি ৰাখে, তেতিয়ালৈকে তাৰ হাতত সেই প্ৰিজনৰ সেই বন্দীশালৰ চাবিটো নিজৰ হাতত থকাৰ নিচিনা হয়। Then he opened a grammar and read us our lesson. আৰু তাৰপিছত তেওঁ এখন গ্ৰামাৰৰ কিতাপ এখন মেলি লৈছিলে আৰু লেচনবিলাক আমাৰ বাবে তেওঁ মাতি গৈছিলে। I was amazed to see how well I understood it. আৰু মই সেই দিনটোত আচৰিত হৈছিলোঁ যে কিমান ধুনীয়াকৈ মই গোটেই কথাখিনি সেই দিনটোত বুজি পাইছিলোঁ। All he said seemed so easy. তেওঁ যিমানখিনি কথা কৈছিল গোটেইখিনি কথা একেবাৰে সহজ লাগিছিলে। So easy, বহুত সহজ লাগিছিলে। I think too that I had never listened so carefully and that he had never explained everything with so much patience. আৰু মই তেতিয়া ভাবিছিলোঁ যে কিজানি মই কেতিয়াও ইমানখিনি মনোযোগ দি তেওঁৰ কথা শুনা নাছিলোঁ আৰু তেওঁ চাগে ইমানখিনি ধৈৰ্য সহকাৰে আমাক বস্তুবোৰ আগতে বৰ্ণনা কৰা নাছিলে। সেই দিনটো অন্তিম সময় আছিলে, সেইকাৰণে তেওঁলোকে মানে যিখিনি কাম কৰিছিলে সকলোৱে মনোযোগ দি কৰিছিলে। It seemed almost as if the poor man wanted to give us all he knew before going away. আৰু তেতিয়া এনেকুৱা লাগিছিল যে সেই বেচেৰা মানুহজনে যিমানখিনি কথা জানে গোটেইখিনি আমাক যেন সেই দিনটোতে দি যাব খুজিছিল যোৱাৰ আগতে। And to put it all into our heads at one stroke. আৰু একেবাৰতে তেওঁ যেন গোটেইখিনি আমাৰ মগজুত সুমুৱাই দিব খুজিছিলে। After the grammar, we had a lesson in writing. আৰু গ্ৰামাৰৰ পিছত আমাৰ এটা লিখনিৰ ওপৰত ক্লাছ হৈছিলে। That day, M. Hamel had new copies for us. আৰু সেই দিনটোত এম হেমেলৰ হাতত আমাৰ বাবে নতুন নতুন বহি আছিলে। Written in a beautiful round hand, French ASSAMESE. আৰু সেই বহিটোত ধুনীয়া গোটা গোটা আখৰেৰে ওপৰত লিখা আছিলে French ASSAMESE বুলি। They looked like little flag floating everywhere in the school room. আৰু সেই লিখনিখিনি দেখাত এনেকুৱা লাগিছিলে যেন ৰুমটোৰ চবতে সৰু সৰু একোখন ফ্ৰেঞ্চ মানে সৰু সৰু একোখন যেন তেওঁলোকৰ ফ্ৰেঞ্চ লেংগুৱেজৰ এখন পতাকা যেন তাতে কি হৈ আছে উৰি আছে। Hung from the rod at the top of our desk. আৰু এনেকুৱা লাগিছিল যেন আমাৰ ডেস্কৰ ওপৰত এডাল ৰডত সেই পতাকাকেইখন গাঁঠি থোৱা আছে। You ought to have seen how everyone set to work and how quiet it was. যে তোমালোকে চাব লাগিছিলে বা দেখিব লাগিছিলে যে সকলোৱে কেনেকৈ তাতে নিজৰ কাম কৰিবলৈ বহি আছিলে আৰু সকলোবোৰ কেনেকুৱা মনে মনে আছিলে। The only sound was the scratchings of the pens over the paper. মাত্ৰ এটাই চাউণ্ড শুনা গৈছিলে সেই দিনটোত আৰু সেই চাউণ্ডটো হ'ল কলমেৰে যেতিয়া কাগজৰ ওপৰত লিখা হয় সেই লিখা শব্দখিনি। Once some beetles flew in, but nobody paid any attention to them, not even the
littlest ones who worked right on tracing their fish hooks. আনকি সেই সময়খিনিত কেইটামান বিটলছো বিটেলছ মানে হ'ল গোবৰুৱা তো সেই গোবৰুৱাও তাত উৰি আছিলে কিন্তু কাৰোৱে তাত সেইটোক গুৰুত্ব দিবলৈ সময় নাছিলে আনকি সৰু সৰুবিলাকৰো সময় নাছিলে যিবিলাকে তাত ফিছ হুক লগোৱাত ব্যস্ত হৈ আছিলে এজ ইফ ডেট ৱাজ ফ্ৰেন্স টু অন দ্য roof the pigeons cawed very low and I thought to myself will they make them sing in German even the pigeons আৰু তাত কি হৈছিলে pigeons পাৰ চৰাইবিলাকো তাত কি হৈছিলে মাতি আছিলে আৰু মই সিহঁতক দেখি ভাবিছিলোঁ যে এই নতুনকৈ আমাৰ ইয়াতে যে আহিব জাৰ্মান লেংগুৱেজ শিকাব সেই মানুহখিনিয়ে এই পিজনখিনিকো কি জাৰ্মান লেংগুৱেজত মাতিবলৈ শিকাব পাৰিবনে Whenever I looked up from my writing, I saw M. Hamel sitting motionless in his chair and gazing first at one thing, then at another, as if he wanted to fix in his mind just how everything looked in the little schoolroom. আৰু যেতিয়াই মই মোৰ লিখি থকাৰ মাজতে এম হেমেলৰ ফালে চাইছিলোঁ তেতিয়া দেখা পাইছিলোঁ এম হেমেলে নিজৰ চকীত অকণো লৰচৰ নকৰাকৈ বহি আছিলে আৰু তেওঁ এটাৰ পিছত এটা বস্তু চাই গৈ আছিলে এনেকুৱা লাগিছিল যেন তেওঁ সেই সৰু ৰুমটোত থকা প্ৰত্যেকটো বস্তুৱে তেওঁৰ মনত ভালকৈ সুমুৱাই ল'ব যোৱাৰ আগতে Fancy, for 40 years he had been there in the same place with his garden outside the window and his class in front of them. যে কেনেকুৱা আচৰিত কথা 40 বছৰ ধৰি তেওঁ এই একেটি ঠাইতে আছিলে তেওঁৰ সেই সৰু গাৰ্ডেনখন আছিলে খিৰিকীৰ বাহিৰত আৰু তাৰ সন্মুখতে তেওঁৰ ক্লাছৰুমটো আছিলে যে কি হৈছিলে যে সেই বাগিচাখনৰ সন্মুখত তেওঁৰ ক্লাছৰুমটোহে একেধৰণে আছিলে ডেস্ক বেঞ্চবিলাকো কি হৈ গৈছিলে বহুদিন ব্যৱহাৰ কৰোঁতে স্মুথ হৈ গৈছিলে যিডাল ৱালনাটৰ গছ আখৰোটৰ গছ সেইডালো গাৰ্ডেনত থকা সেইডাল গছো ওখ হৈ গৈছিলে যিডাল হোপভাইনৰ গছ আছিল যিডাল তেওঁ নিজে ৰুইছিল হোপভাইন এবিধ লতাজাতীয় ফলৰ নাম তো সেই গছডালো কি হৈছে উইণ্ডো ৰুফৰ ওপৰে বগাই গৈছিলে How it must have broken his heart to leave it all, poor man, to hear his sister moving about in the room above, packing their trunks, for they must leave the country next day. যে এই গোটেইখিনি বস্তু এৰি যাবলৈ এই মানুহজনৰ কিমান যে দুখ লাগিব বেচেৰা মানুহজন আৰু সেই ৰুমটোৰ ওপৰতে ভনীয়েকে বস্তুবিলাক পেকিং কৰা শব্দ শুনি আছে কিমান যে দুখ লগা কথা কাৰণ তেওঁলোকে কালিয়ে কি কৰিব এই কাণ্ট্ৰিখন এৰি গুচি যাব but he had the courage to hear every lesson to the very last কিন্তু তেওঁৰ সেইখিনি সাহস আছিলে যে প্ৰত্যেকটো শব্দই তেওঁ একেবাৰে লাষ্টলৈ শুনিব পাৰিছিলে after the writing he had a lesson in history আৰু আমাৰ লিখা হোৱাৰ পিছত তেওঁ এটি বুৰঞ্জীৰ আমাৰ লেচনো লৈছিলে and then the baby scented there BABEBIOU down there at the back of the room old Hauser had put on his spectacles and holding his primer in both hands spelled the letter with them আৰু তাৰ পিছত কি হৈছিলে যে আমি লিখাৰ পিছত আমাৰ এটা বুৰঞ্জীৰ ক্লাছ হৈছিলে আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকে যিবিলাক সেই এলফাবেটছবিলাক আছে সেই এলফাবেটবিলাক মাতি গৈছিলে আৰু সেই একেটি ৰুমৰ পিছফালে থকা অল হচাৰে নিজৰ চশমাযোৰ পিন্ধি লৈছিলে আৰু তেওঁ দুখন হাতেৰে নিজৰ কিতাপখন ধৰি লৈ পেলাই তেওঁ সেই লেটাৰবিলাক আখৰবিলাক মাতি আছিলে ইউ কুড সি ডেট হি টু ৱাজ ক্ৰাইং হিজ ভইচ ট্ৰেম্বলড উইথ ইমোশ্যন and it was so funny to hear him that we all wanted to laugh and cry আৰু তেওঁ আৰু তুমি দেখিবলৈ পালাহেঁতেন যে তেওঁ তাত কান্দি আছিলে তেওঁৰ মাতটো ঠুকাঠুকি হৈছিলে আবেগত আৰু এইটো সঁচাকৈ মানে এটা ফানি মুমেণ্ট হৈ গৈছিলে যে সকলো মানুহবিলাকে কান্দি থকা দেখি মানে তাত হাঁহিমে নে কান্দিম সেনেকুৱা এটা চিটুৱেশ্যন হৈ পৰিছিলে হাউ ৱেল আই ৰিমেম্বাৰ ইট ডেট লাষ্ট লেচন আৰু কি মানে কি যে সেই কথাটো মনত ৰাখিছিলোঁ যে সেইটো আমাৰ এটা অন্তিম লেচন আছিলে all at once the church clock struck 12 আৰু সেইবিলাকৰ মাজতে হঠাতে গীৰ্জাৰ ঘড়ীটোৱে 12 বজা সংকেতটো দিলে then the angelus at the same moment the trumpet of the Prussians returning from drill sounded under our windows আৰু তাৰ পিছতে
তাৰ পিছতে এঞ্জেলাছ আৰম্ভ হ'ল আৰু সেই সময়খিনিতে সেই প্ৰুছিয়ান ছলজাৰবিলাকে নিজৰ ড্ৰিলিং শেষ কৰি পেলাই ঘূৰি অহাৰ শব্দও শুনা গ'ল আমাৰ খিৰিকীৰ বাহিৰৰ পৰা এম হেমেল ষ্টুড আপ ভেৰি পেল ইন হিজ চেয়াৰ আই নেভাৰ চ হিম লুক চ' টল আৰু এম হেমেলে থিয় দিছিলে নিজৰ চেয়াৰৰ কাষতে বহুত দুখত আছিলে আৰু তেওঁক মই ইমানখিনি ওখ কেতিয়াও হোৱা দেখা নাছিলোঁ মাই ফ্ৰেণ্ড ছেইড হি বাট ছামথিং চকড হিম হি কুড নট গ' অন আৰু তেতিয়া তেওঁ ক'বলৈ আৰম্ভ কৰিছিলে মোৰ বন্ধুসকল মই আৰু সেনেকৈ মই বুলি কৈ পেলাই তেওঁ ৰখি গৈছিলে এনেকুৱা লাগিছিলে যেন তেওঁ কথাখিনি ক'ব খুজি আছে কিন্তু ক'ব পৰা নাই দেন হি টাৰ্ণ টু দ্য ব্লেক বৰ্ড আৰু তাৰ পিছত তেওঁ বৰ্ডখনৰ ফালে ঘূৰি গৈছিলে টুক এ পিচ অফ চক এটুকুৰা চক হাতত তুলি লৈছিলে এণ্ড বেয়াৰিং অন উইথ অল হিজ মাইট হি ৰোড এজ লাৰ্জ এজ হিজ কুড আৰু নিজৰ দেহৰ শক্তিৰে যিমান ডাঙৰকৈ পাৰে সিমান ডাঙৰকৈ তেওঁ বৰ্ডত লিখিছিলে ভিভে লা ফ্ৰান্স বুলি লিখিছিলে আৰু ভিভে লা ফ্ৰান্স মানে আছিলে লং লিভ ফ্ৰান্স দেন হি ষ্টপ এণ্ড লিন্ড হিজ হেড এগেইনষ্ট দ্য ৱাল এণ্ড উইদাউট এ ৱৰ্ড হি মেড এ জেষ্টাৰ টু আছ উইথ হিজ হেণ্ড স্কুল ইজ ডিছমিছড ইউ মে গ' আৰু তাৰ পিছত তেওঁ ৰখি গৈছিলে তেওঁ নিজৰ মূৰটো ৱালত লগাই দিছিলে আৰু আমাৰ ফালে নচোৱাকৈ কোনো ধৰণৰ শব্দ এটা নোকোৱাকৈ তেওঁ হাতেৰে ইংগিত দি পেলাই আমাক কৈছিলে যে স্কুল শেষ হ'ল তোমালোক এতিয়া যাব পাৰা আৰু ইয়াতে এই লেচনটো আমাৰ শেষ হ'ল ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ আশা কৰোঁ আপোনালোকে আগলৈও মোৰ ভিডিঅ'বিলাক চাই যাব ধন্যবাদ